কবিতার শিরোনাম লাসিত বরফুকন, কবি নকুল চন্দ্র ভূঞা। শুনিছানে লৰাহঁত লাচিতৰ কথা, মোগল বিজৰিবীৰ ইতিহাসে লিখা। অসমক পৰাধীন কৰিবলৈ বুলি আহিছিল মোগলৰ সেনা বাহুতুলি। পাঁচদিনা অগণন মোগল সেনাই লবহি গৰকী দেশ ঘৰত সোমায়। মোগল অহাৰ পিনে লাগে গড় এটা, নহলে সতুৱে আহি লগাবহিলে ঠা। বৰফুকন সেনাপতিৰ বিলাচিতৰ চকুত পৰিলে ইটিও বুদ্ধি মোগলৰ। ততালিকে মাতি আনি মোমাই দেৱক ক'লে তেওঁ নসহিব হৰক তৰক। ৰাতিয়েই হ'ব লাগে পুৱাৰ আগতে বিয়া গুম কৰ এটা শৰাই ঘাটতে। শেষ ৰাতি আহি দেখে বহু কাম বাকী, কিজানি নহ'ব কৰ আজি এই ৰাতি। গৰজি উঠিল বীৰ চকু ৰঙা কৰি, মোমাই কলৈ গ'ল কৰ মৰা এৰি। মোমাইদেৱেকে ক'লে কাম কৰি কৰি মানুহবোৰ লাল কাল য'তে ত'তে পৰি। শকতি কোলাই মানে কাম কৰিছিল, নোৱাৰে ইহঁতে আৰু ভাগৰি পৰিল। কি ক'লা কি ক'লা মোমাই তুমি ভাগৰি পৰিল, তোমাৰ মুখত এনে কথাও পৰিল। জানানে মোমাই তুমি, জানানে মোমাই তুমি আজিৰ ঘৰত মোমাই ডাঙৰ নহয় দেশৰ আগত। লাচিতৰ তৰোৱাল তীৰ বিৰাই গ'ল, মোমাই চিনিল ইনুকি বাহু। নহ'বলগীয়া এই ঘটনাটি দেখি য'ত যেনি লোক আছে সকলোৱে উঠি, দেহা টানি মোৰ জীও শকতিয়ে লাগি, ৰাতিতে কৰিলে গড় থকা চোৱা বাকী। গড়ৰ আঁৰত থাকি অসম সেনাই দুই হাতে শিলৈ মাৰি মোগল খেদাই, স্বাধীন অসমৰ ৰাখিলে কীৰ্তি, দেখুৱালে জগতক দেশৰ প্ৰীতি। লাচিতৰ পুৰণাটি তোমালোক শুন, ৰাখিব লাগিব সেই তাহানিৰ গুণ। নিজ ভাৱ নিজ কাম পৰিহাৰ কৰি ওজা আৰু আইতাৰ ভাল কথা শুনি, হ'বা তোমালোক শুন বীৰৰ পোৱালি, হাঁহি মুখে কৰি ল'বা নিজক সোণালী। অসমৰ মাটি পানী অসমৰ হাৱা, স্বাধীন অসমৰ হাবি বন চোৱা। তোমালোকে গৃহত লাচিতৰ ডেকা, ৰাখিব লাগিব মান হৈ একাচেকা। প্ৰিয়ৰ পোৱালি তুমি, তুমিও জেপি, হ'বা মাথো খাহিয়াল হ'বা মাথোবি। লাচিতৰ গুণখিনি মনলৈ আনি দেশক শুনাবাচোন অভয়ৰ বাণী। ধন্যবাদ, নমস্কাৰ।